ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যোনসকল নতুন, ৱেলকাম টু মাই চেনেল এণ্ড প্লিজ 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 ছাবস্ক্ৰাইব টু মাই চেনেল। আৰু যোনসকল মোৰ ফ্ৰেণ্ডছ অলৰেডি আছে, হেল্ল', কি খবৰ আপোনালোকৰ? ভালে আছে নহয় ফ্ৰেণ্ডছ? আপোনালোকে ইতিমধ্যে গম পাইছে আমাৰ টেগলাইনটো পঢ়ি যে আজিৰ ভিডিঅ'টো কি হ'ব। হয়, যিহেতু আপোনালোকে গম পাইছে যে মই অফিচলৈ ডেইলি যাব লাগে, আৰু গতিকে অফিচ যোৱাৰ আগতে মই কেনেধৰণে মেকআপ কৰোঁ উইদিন 5 to 10 minutes, সেই সকলোখিনি আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু লগতে শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। গতিকে লেটছ বিগিন। প্ৰথমে মই এইটো এটা জেল ফৰ্মুলা, এইটো মোৰ ডক্টৰে মোক দিছিলে। এইটোৰ নাম হৈছে ক্লিনডেক এ। এইটো যিকোনো আপোনালোকে কেমিষ্টত পাই যাব। গতিকে এই জেলটো মই প্ৰথমে মোৰ মুখত ঘঁহি লওঁ, আৰু ইতিমধ্যে মোক ডক্টৰে কৈছিলে যে মোৰ এইটো ঘঁহিলে সাফিচিয়েণ্ট, মোক বাকী ময়শ্চাৰাইজাৰ বা তেনেধৰণৰ একো প্ৰডাক্ট নঘঁহিলেও হ'ব। কিন্তু সেইটো মই বেয়া পাওঁ, মই অকণমান ঘঁহি লওঁ। ইয়াৰ পিছতে মই এইটো আন এটা জেল ফৰ্মুলা হয়, এইটো নিউট্ৰেজেনা। এইটো জেল মই ইয়াৰ পিছত লগাই ল'ম। এয়া মই লগাই ল'লোঁ। আৰু ইয়াৰ পিছত মই ডেইলি অফিচলৈ যোৱাৰ আগত কেতিয়াবা বিবি ক্ৰীম বা কেতিয়াবা চিচি ক্ৰীমো ঘঁহোঁ, কিন্তু বৰ্তমান বিবি ক্ৰীম চিচি ক্ৰীম মোৰ একোৱেই নাই, শেষ হৈছে। আৰু সেই গতিকে মই এই ফাউণ্ডেশ্যনটো লৰিয়েল মেট মেজিক, এই ফাউণ্ডেশ্যনটো মোৰ শ্বেড নাম্বাৰটো ইয়াত লিখা নাই, মই ডেছক্ৰিপশ্যন বক্সত লিখি দিম। মই এইটো ঘঁহোঁ কাৰণ এইটো গৰম দিনত মোৰ স্কিনখন খুব অইলি আৰু গৰম দিনত খুব মই চুৱেট কৰোঁ, গতিকে এইটো এটা মেট ফিনিচৰ হয়। গতিকে এইটো ঘঁহিলে মই মোৰ আৰু চিন্তা নাথাকে, সেই গতিকে এইটো এয়া অকণমান লগাম, মোক বেছি দৰকাৰ নাই আৰু ফুল কাভাৰেজ মোক নালাগে, লাইট কাভাৰেজ হ'লেও হ'ব। ইভেন মোৰ মুখত কিছুমান দাগ আছে, সেইবিলাকো মই থাকিলেও মোৰ আপত্তি নাই, কাৰণ মই অফিচলৈহে যাম। এনেধৰণৰ এটা ৱেট স্পঞ্জ লৈ মই ব্লেণ্ড কৰি ল'ম। ব্লেণ্ডটো জানে আপোনালোকে কৰিবলৈ, এনেকৈ হেঁচি হেঁচি লৈ গ'লেই হ'ব, ঘঁহিব নালাগে, এনেকৈ এনেকৈ ঘঁহিব নালাগে, জাষ্ট প্ৰেছ কৰিব এনেকৈ, যাতে বস্তুটো যোনটো প্ৰডাক্ট আমি ঘঁহোঁ সেইটো ভিতৰলৈ সোমাই যায় স্কিনৰ ভিতৰলৈ, আৰু খুব ছিমলেছ লাগে দেখিবলৈ। কিছুমান দাগ আছে, বাট আই ৰিয়েলি ডোণ্ট মাইণ্ড। অহ, বাই দ্য ৱে, মোৰ লিপছটো খুব ড্ৰাই হয়, গতিকে ইয়াৰ আগতে মই এটা লিপ গ্লছ বা লিপ জেল এটাও লগাই লওঁ। এতিয়া এয়া হৈ গ'ল, এতিয়া মই কি কৰিম? এইটো হৈছে বেনিফিটৰ বেনি টিণ্ট, এইটো লিপ এণ্ড চিক টিণ্ট হয়, গতিকে লিপছতো ঘঁহিব পাৰি, চিক্সতো ঘঁহিব পাৰি, আৰু এইটোৱে মানে খুব এটা নেচাৰেল ফ্লাছ দিয়ে, একদম পিংক বা ৰেড, এইটো মানে খুব নেচাৰেল লাগে দেখিবৰ কাৰণে। গতিকে মই ব্লাছ নঘঁহোঁ ৰাতিপুৱা সময়, যেতিয়া অফিচলৈ ৰেডি হওঁ মই এইটো দিয়ে কাম চলাওঁ। অকণমান লুজ পাউডাৰ দি দিওঁ, এইটো লুজ পাউডাৰ হৈছে লৰিয়া মাৰ্চিয়ে। এয়া এইটো মই বেংকক যেতিয়া গৈছিলোঁ তেতিয়া এইটো আনিছিলোঁ, এইটো ইয়াতেতো নাপায় বাট অনলাইন
মই এতিয়ালৈকে দেখা নাই অনলাইন, যদি মই দেখোঁ তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম। আচ্ছা, এই পাউডাৰটো মই অলপ পুহি লওঁ। গৰম দিনত পাউডাৰ দৰকাৰ হয়, আদাৰৱাইজ কৈছোৱে নহয় খুব গৰম ঘামা যায়। আৰু মই এইটো মোৰ যোনটো ৱেট স্পঞ্জ আছে এইটো দিয়ে মই ঘঁহি লওঁ। বাছ হৈ গ'ল। এবাৰ আমি যাওঁ আইব্ৰোজ। আচ্ছা বাই দ্য ৱে, মই এই ইয়াতে যি যি প্ৰডাক্ট ইউজ কৰিছোঁ এইবিলাক হাই এণ্ডৰো হয় আৰু কিছু ড্ৰাগ ষ্ট'ৰৰো প্ৰডাক্ট আছে, গতিকে দুইটা মিক্স কৰি পেলাই মই ঘঁহিছোঁ। আৰু আপোনালোকে কেৱল ড্ৰাগ ষ্ট'ৰ প্ৰডাক্টছ দিয়ে এটা মেকআপ টিউটৰিয়েল চাব বিচাৰে, দেন প্লিজ লেট মি ন' ইন দি কমেণ্ট বক্স। আৰু এতিয়া মই এইডাল হৈছে বেনিফিটৰ গুফ প্ৰুফ আইব্ৰ' পেঞ্চিল, এইডাল আপোনালোকে নাইকাত পাই যাব। কেতিয়াও ৰাতিপুৱা যেতিয়া অফিচলৈ যাওঁ কেতিয়াও আই শ্বেড' বা তেনেধৰণৰ একো বস্তু নলগাওঁ, কাৰণ প্ৰথম কথা আই শ্বেড'ৰ খুব টাইম কনজিউমিং হয়, ছেকেণ্ড কথা মই আই শ্বেড' ঘঁহিব একেবাৰে নেজানো, থাৰ্ড কথা মই আই শ্বেড' লগাই ভালো নাপাওঁ। গতিকে এনেধৰণৰ এটা লেকমি আইকনিক ইন দি শ্বেড ব্ৰাউন, এইটো দি মই আইলাইনাৰ কৰি পেলাই স্মাজ কৰি দিওঁ। স্মাজটো মই হাতেৰে কৰোঁ। ইমান ইভেনলি ড্ৰ নকৰিলেও হয় যিহেতু আমি স্মাজে কৰিম। নেক্সট আহিব আমাৰ কাজল, কাজল পেঞ্চিল, আৰু এইটো মই লেকমিৰ আইকনিক কাজলে ঘঁহিছোঁ। আৰু ৱাটাৰ লাইনটো টাইট কৰি ল'ম, আৰু তলৰ ৱাটাৰ লাইনটোও মই টাইট লাইন কৰি ল'ম। নাও সেম ব্লেন্ড ব্লেন্ড ব্লেন্ড। মোৰ ৰাতিপুৱাৰ সময়ত বেলেগ বেলেগ ব্ৰাছ দি কৰি থাকিবলৈ টাইম নাথাকে, গতিকে ফিংগাৰ্ছ আৰ মাই বেষ্ট ফ্ৰেণ্ড, মই ফিংগাৰ্ছ দিয়ে যিমান পাৰোঁ কৰি লওঁ। দেখিলে মই ব্ৰাছটো ঘঁহিছোঁ, মই কোনো ব্ৰাছ দি লগোৱা নাই, জাষ্ট হাতেৰে মই ব্লেণ্ড কৰিছোঁ, মই ফিংগাৰ্ছ দি ব্লেণ্ড কৰিছোঁ। আৰু কাজল হওক বা ওপৰৰ যোনটো লাইনাৰডাল ইউজ কৰিছোঁ সেয়াও মই ফিংগাৰ্ছ দিয়ে ধুনীয়াকৈ ব্লেণ্ড কৰি লৈছোঁ। এয়া আই এম অলম'ষ্ট ডান। আৰু এতিয়া মই ঘঁহিম মাস্কাৰা। দিছ ইজ দ্য মাস্কাৰা, এইটো এটা মিনি ভাৰ্জন হয়, এইটো হৈছে বেনিফিটৰে বেড গাৰ্ল বেং। এই মাস্কাৰাটো মই ইউজ কৰিছোঁ আৰু মই এইটো খুব ভাল পাওঁ, আই লেচেছবিলাক খুব ধুনীয়া দীঘল কৰি দিয়ে উইদাউট মেকিং ইট আৰ্টিফিচিয়েল। মই তলৰ লেচেছবিলাকতো ঘঁহি লৈছোঁ। ৰেডি, আৰু এতিয়া হৈছে লিপছ। লিপছত মই দুটা লিপ কালাৰ আছে মোৰ ওচৰ, মিছ ক্লেয়াৰ দুটা লিপ কালাৰ আছে, এটা হৈছে 05 ইন দি নাম্বাৰ 05 আৰু এটা ইন দি নাম্বাৰ 02, গতিকে দুইটা মই মিক্স এণ্ড মেটচ কৰি পেলাই লগাম। এটা হৈছে খুব ধুনীয়া পিচ কালাৰ আৰু এটা একদম কমপ্লিটলি নিউট কালাৰ। অ' বাই দ্য ৱে,
আপনার মূর নিউড লিপস্টিকর কালেকশন ভিডিওটা চাই কেন লাগলে, যদি বেয়া লাগিছে তেতিয়াও কমেন্টত জানাব, আর যদি ভাল লাগিছে আর এনে ধরনের যদি বেলেগ ভিডিওজও আপনাদের মই করা বিচাৰিছে তেতিয়াও কমেন্টত লিখি মোক জানাবলে নাপাহৰিব। পিচি পিঙ্ক কালার উপর মই নিউড করে দিম, কারণ মই অফিসলে অলপ নিউডিশ টোনত লিপস্টিক লগায়ে ভাল পাওঁ। পিঙ্ক এন্ড রেডস আর নট মাই কালার ইন অফিস। এয়া মোৰ মেকআপ, এতিয়া মই চুলিখিনি কৰি আহি আছোঁ আপোনালোকৰ ওচৰলৈ। সো ফ্ৰেণ্ডছ, দিস ইজ মাই ফাইনেল লুক। একদম কম সময়ৰ ভিতৰতে দেখিলে মই কেনেকৈ অফিচলৈ ৰেডি হৈ যাওঁ। মোক ইয়াৰ কাৰণে মই আগতেও কৈছোঁ যে অকল 5 to 10 minutes লাগে, সো উইদিন 5 to 10 minutes মই ৰেডি হৈ যাওঁ। কেনেকুৱা লাগিলে মোৰ আজিৰ এই ভিডিঅ'টো চাই, আৰু এনে ধৰণৰ ভিডিঅ'ছ আপোনালোকে ভৱিষ্যতলৈও চাব বিচাৰিব নেকি? যদি বিচাৰে তেতিয়াহ'লে মোক জনাবলৈ নাপাহৰিব, আৰু প্লিজ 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 মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই পুনৰ আহিম, আনটিল দেন টেক কেয়াৰ এণ্ড বাই বাই।